মাছলৈ যাও নাখাও নাখাও খুদা ভাত। মাজুলীত উঠিল মাছৰ উজান, কোনে কিমান মাছ পালে? মাজুলীৰ চাৰিঘৰীয়া বিলত সমূহীয়া মৎস্য চিকাৰ। শাওন ভাদৰ পথাৰ সামৰি এতিয়া মৎস্য চিকাৰত ব্যস্ত গাঁওবাসী। কোনোৱে পাইছে বৰালি, আকৌ কোনোৱে পাইছে খাল। বৰালি, শাল, গৰৈ, গোটেই ৰাইজে আজি মাছ মাৰিছে। গোটেই ৰাইজে আছে আজি মাছ মাৰিছে। আমাৰ বান্দৰবাৰী চাপৰিত বিলত হাউ টেঙাৰে কামগৈ। মাজুলীৰ পৰা বিকাশ হাজৰিকা, ৰিপৰ্ট খবৰ লাইভ। মাজুলীত উঠিল মাছৰ উজান, কোনে কিমান মাছ পালে? মাজুলীৰ চাৰিঘৰীয়া বিলত সমূহীয়া মৎস্য চিকাৰ। শাওন ভাদৰ পথাৰ সামৰি এতিয়া মৎস্য চিকাৰত ব্যস্ত গাঁওবাসী। কোনোৱে পাইছে বৰালি, আকৌ কোনোৱে পাইছে খাল। বৰালি, শাল, গৰৈ, গোটেই ৰাইজে আজি মাছ মাৰিছে। গোটেই ৰাইজে আছে আজি মাছ মাৰিছোঁ। আমাৰ বান্দৰবাৰী চাপৰিত বিলত হাউ টেঙাৰে কামগৈ। মাজুলীৰ পৰা বিকাশ হাজৰিকা, ৰিপৰ্ট খবৰ লাইভ।